এতিয়া আমি পঢ়িম সোর্সেস অফ কনস্টিটিউশন ঠিক আছে সো আমি যদি চাওঁ আকৌ প্ৰত্যেকটো লিষ্ট মনত থোৱাটো দিগদাৰ সেইটো কাৰণে আমি শৰ্টকাট ইউজ কৰিব লাগে ঠিক আছে যেনেকৈ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 এইটো আমি সহজকৈ কেনেকৈ মনত থ'ব লাগে জাষ্ট সৰু এটা ষ্টৰি ফৰ্মেটত যেনেকৈ আমি ভাব লাগে ফেডাৰেল স্কিম চ' আমাৰ চেন্ট্ৰেল গভৰ্ণমেণ্টৰ এটা স্কিম আছে কি স্কিম বুলি কয় ফেডাৰেল স্কিম ফেডারেল স্কিমে কি ক'লে অফিস অফ গভৰ্ণৰ ফেডাৰেল স্কিমৰ কাম কি হ'ল অফিস অফ গভৰ্ণৰক বনোৱাটো ঠিক আছে হৈ গ'ল তাৰপিছত অফিস অফ গভৰ্ণৰে কি কৰিলে জুডিচিয়াৰী এষ্টাব্লিছ কৰিলে পাব্লিক ছাৰ্ভিচ কমিশ্যন এষ্টাব্লিছ কৰিলে আৰু কি কৰিলে ইমাৰ্জেঞ্চিৰ কাৰণে নিয়ম বনালে হৈ গ'ল এইকেইটা আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935 এক্টৰ পৰা লৈছোঁ আমাৰ কনষ্টিটিউশ্যনত ঠিক আছে কেনেকৈ মনত ৰাখিম যে ফেডাৰেল স্কিম এটা আছে চেন্ট্ৰেল গভৰ্ণমেণ্টৰ সেই স্কিম মতে গভৰ্ণৰ অফিচ বনোৱা হৈছিলে আৰু অফিচত সেই অফিচাৰে কি কৰিলে জুডিচিয়াৰী বনালে ঠিক আছে মানে হাইকোৰ্ট সুপ্ৰিম কোৰ্ট সেইটো তেনেকৈ আপুনি মনত থ'ব আৰু কি পাব্লিক ছাৰ্ভিচ কমিশ্যন বনালে যেনেকৈ UPSC হ'ল APSC হৈ গ'ল চব পাব্লিক ছাৰ্ভিচ কমিশ্যন বনালে বিউৰ'ক্ৰেচিৰ কাৰণে ঠিক আছে আৰু কি বনালে এমাৰ্জেঞ্চি ৰুলছ এণ্ড ৰেগুলেশ্যন ইমানখিনি মনত থ'লে আপোনাৰ এটা চ'ৰ্চ কমপ্লিট হৈ গ'ল নেক্সট কেনেকৈ নেক্সট কৈছে আপোনালোকক ব্ৰিটিছ গভৰ্ণমেণ্টৰ পৰা আমি কি লৈছোঁ ঠিক আছে ইউনাইটেড কিংডম যেনেকৈ আমি মনত থ'ব লাগে কি পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট এটা আছে লণ্ডনত ঠিক আছে সেই পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্টৰ কাম কি হ'ল পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ বনোৱাটো ঠিক আছে যিমান অফিচাৰ আছে সিহঁতক পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ দিয়া প্ৰিভিলেজ মানে এক্সট্ৰা কিবা কিবি বেনিফিট ঠিক আছে অ'কে আৰু কি কৰিলে এষ্টাব্লিছ কি কৰিলে লেজিছলেটিভ প্ৰচিজিয়াৰ মানে এই যে নিয়ম বনাব লাগে ল বনাব লাগে চেঞ্জেছ কৰিব লাগে এমেণ্ডমেণ্ট কৰিব লাগে এক্ট ঠিক আছে সেই যে ল মেকিং প্ৰচেছটো সেইটোৰ কথা কৈ আছে লেজিছলেটিভ প্ৰচিজিয়াৰ ঠিক আছে মানে পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্টে কি কৰে নিজৰ কাৰণে প্ৰিভিলেজ বনালে এই প্ৰিভিলেজৰ হিচাপে সিহঁতে সেই লেজিছলেটিভ প্ৰচিজিয়ৰখিনি এষ্টাব্লিছ কৰিলে ঠিক আছে আপুনি জাষ্ট সেই টাৰ্মছবিলাক মনত থ'ব লাগে লেজিছলেটিভ প্ৰচিজিয়াৰ ঠিক আছে আৰু সেই লেজিছলেটিভ প্ৰচিজিয়াৰে কি কৰিলে যে তেওঁ অকলে কাম কৰিব নালাগে তেওঁ কি কৰিব দুটা বডি বনাব সেইটো কি হয় বাই কেমেৰেলিজম আমি আগতে পঢ়িছোঁ বাই কেমেৰেলিজম মানে কি আপাৰ হাউচ আৰু লোৱাৰ হাউচ লোকসভা আৰু ৰাজ্যসভা ঠিক আছে আপুনি কি মনত ৰাখিব পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্টে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ বনালে সিহঁতে কি কৰিলে লেজিছলেটিভ প্ৰচিজিয়াৰ এষ্টাব্লিছ কৰিলে আৰু সিহঁতে মিলি কি কৰিলে বাই কেমেৰেলিজম ফৰ্ম কৰিলে ঠিক আছে আৰু বাই কেমেৰেলিজম মানে আপাৰ হাউচ আৰু লোৱাৰ হাউচ দুইটাই মিলি ক'লে কি আমি এটা কেবিনেট বনাম ঠিক আছে সেই কেবিনেট কি কম হ'ব তাত ৰুল অফ ল চলিব ঠিক আছে তো কেবিনেট যিটো কাম হ'ব এইটো কিহৰ আণ্ডাৰত হ'ব ৰুলছ অফ ল ৰুল অফ ল সেই ৰুল অফ ল কি কৰিব যিমান ইণ্ডিয়ানছ আছে সিহঁতক ছিংগল চিটিজেনশ্বিপ দিব ঠিক আছে ছিংগল চিটিজেনশ্বিপ আৰু সেই চিটিজেনশ্বিপক কি দিয়া হ'ব ৰিটছ দিয়া হ'ব কিয় দিয়া হ'ব সিহঁতক প্ৰটেক্ট কৰিবলৈ সিহঁতক ইণ্ডিপেণ্ডেঞ্চ দিবলৈ সেই ৰিটছ ইছ্যু কৰা হ'ব ঠিক আছে আপোনালোকে এনেকৈ মনত থ'লে আপোনাৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰ পৰা আমি কি কি লৈছোঁ সেইটো ধুনীয়াকৈ আপোনাৰ মনত ৰৈ যাব ঠিক আছে পাৰ্লিয়ামেণ্ট গভৰ্ণমেণ্টৰ কি আছে প্ৰিভিলেজ কি কৰিলে লেজিছলেটিভ প্ৰচিজিয়াৰটো কৰিলে সেইটো কি কৰিলে বাই কেমেৰেলিজম ফৰ্ম কৰিলে বাই কেমেৰেলিজমে কি কৰিলে কেবিনেট বনালে কেবিনেটত কি কোৱা হ'ল কি ৰুলছ অফ ল চলিব আৰু সিহঁতে বনালে ছিংগল চিটিজেনশ্বিপ ঠিক আছে যে কৈছে ৰুল অনুযায়ী ইণ্ডিয়াত অকল এটাই চিটিজেনশ্বিপ থাকিব পাৰে ঠিক আছে আৰু সিহঁতে কি কৰিলে চিটিজেনছক প্ৰটেক্ট কৰিবলৈ ৰিটছ বনালে অ'কে চ' এনেকৈ আমি মনত থ'ব লাগে ষ্টৰি ফৰ্মেটত ইজি হৈ যায় নহ'লে প্ৰত্যেকটো লিষ্ট এইটো এৰেঞ্জ নাথাকিলে মনত থৈ দিয়াটো দিগদাৰ দেন কি হ'ল ইয়াৰ পৰা আমি আৰু এটা লিংকেজ কৰিব পাৰোঁ যেনেকৈ আমি 3 নম্বৰ পইণ্টটো পঢ়িছিলোঁ যে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ বনালে আৰু তাৰ ফল কি হ'ল লেজিছলেটিভ প্ৰচিজিয়াৰ তো এই লেজিছলেটিভ প্ৰচিজিয়াৰ ৱৰ্ডটো আপুনি মনত থ'ব এই প্ৰচিজিয়াৰ ৱৰ্ডখিনি বেলেগ এটা কাণ্ট্ৰিটো মেনশ্যন আছে যেনেকৈ প্ৰচিজিয়াৰ এষ্টাব্লিছ বাই ল
তো আপোনালোকে লিংক কৰিব লাগিব আচ্ছা প্ৰচিডিউৰৰ কথা কৈছোঁ ন চ' সেইটো জাপানীজ কনষ্টিটিউশ্যনো এটা আছে যোনে প্ৰচিডিউৰ ইনষ্টিটিউশ্যনটো ৱৰ্ডটো ইউজ কৰিছে ঠিক আছে চ' আমি প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল জাপানীজ কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ মানে ল ইম্পৰ্টেঞ্চটো কিমান সেইটোৱে মেনশ্যন কৰা হৈছে ইয়াতে ঠিক আছে চ' 3 নম্বৰ পইণ্টৰ পৰা আমি জাপানীজ কনষ্টিটিউশ্যনক লিংক কৰিম অ'কে নেক্সট ইউএছৰ পৰা আমি কি লৈছোঁ ঠিক আছে চ' আপোনালোকে এটা ষ্টৰি মনত থ'ব যে ইউএছ ষ্টাৰ্টিঙত ব্লেক আৰু হোৱাইট এই দুইটা কমিউনিটিৰ ভিতৰত বহুত কাজিয়া হৈছিলে বহুত মাৰপিট হৈছিলে চ' সেইটো কাৰণে প্ৰত্যেকটো চিটিজেন্সৰ ৰাইটটো বচাবৰ কাৰণে সিহঁতক কি দিয়া হৈছিলে ফাণ্ডামেণ্টেল ৰাইটছ ঠিক আছে আৰু ফাণ্ডামেণ্টেল ৰাইটছ কি হৈছিলে প্ৰেচিডেণ্টটোক ইম্পিচ কৰিব পাৰে মানে প্ৰেচিডেণ্টক নিজৰ চিটৰ পৰা ওলাই দিব পাৰে যদি প্ৰেচিডেণ্টে ভালকে ৰুল নকৰে ভালকে নিয়ম নীতি মানি নচলে প্লাছ সেই কমিউনেল যোনটো প্ৰব্লেম আছে সেইটো চল্ভ নকৰে তেতিয়া কি কৰে এই ৰাইটছৰ পাৱাৰ আছে কি প্ৰেচিডেণ্টক ওলাই দিয়া ইম্পিচ কৰি দিয়াটো অ'কে আৰু এই প্ৰচেছটো কোনে চাব প্ৰচেছটো কি হয় জুডিচিয়েল ৰিভিউ ঠিক আছে প্ৰেচিডেণ্টক ওলাই দিয়াৰ কামটো কোনে চাব জুডিচিয়েল ৰিভিউ ঠিক আছে আৰু জুডিচিয়েল ৰিভিউ পাৱাৰ ইমানে আছে কি তেওঁ হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জাজটোকো ওলাই দিব পাৰে যদি হাইকোৰ্টৰ জাজ আৰু সুপ্ৰিম কোৰ্টৰ জাজ ভালকে কাম নকৰে সিহঁতকো ওলাই দিব পাৰে ঠিক আছে চ' এটা এটা আইটেম ফাণ্ডামেণ্টেল ৰাইটছ এটা আইটেম হয় যোনটো আমি ইউএছৰ পৰা লৈছোঁ প্ৰেচিডেণ্ট এটা আইটেম হয় যোনটো আমি ইউএছৰ পৰা লৈছোঁ দেন জুডিচিয়েল ৰিভিউ হাইকোৰ্ট এইটো আছে ৰিমুভেল অফ হাইকোৰ্ট এণ্ড সুপ্ৰিম কোৰ্ট জাজেছ ঠিক আছে আমি জাষ্ট এটা ষ্টৰি ফৰ্মত এইটো মনত থ'বলৈ চেষ্টা কৰিছোঁ ঠিক আছে চ' ফাণ্ডামেণ্টেল ৰাইটছ প্ৰেচিডেণ্টক ওলাই দিব পাৰে প্ৰেচিডেণ্টে কি কৰে জুডিচিয়েল ৰিভিউ চায় judicial review is the process by which president is removed মানে judicial review দ্বাৰা প্ৰেচিডেণ্টক আমি ওলাই দিব পাৰোঁ আৰু judicial review পাৱাৰ আৰু কি আছে তেওঁ হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্ট জাজ সিহঁতক ওলাই দিব পাৰে অ'কে এইটো কিয় হৈছে কিয়নো জুডিচিয়াৰীত থকা মানুহক ইণ্ডিপেণ্ডেঞ্চ দিয়া হৈছে অ'কে আৰু ইণ্ডিপেণ্ডেঞ্চৰ কাৰণে আমাৰ দেশটো ধুনীয়াকৈ চলিব এনেকৈ ভাবিব লাগে আপুনি ঠিক আছে আৰু কি আছে পোষ্ট অফ ভাইচ প্ৰেচিডেণ্ট এইটো কি কেনেকৈ আমি মনত থ'ম অ'কে যেতিয়া আমি প্ৰেচিডেণ্টক ওলাই দিছোঁ তেতিয়া আমি কেনেকৈ চলিম তেতিয়া আমি ভাইচ প্ৰেচিডেণ্ট লাগিব চ' সেইটো কাৰণে পোষ্ট অফ ভাইচ প্ৰেচিডেণ্ট বনোৱা হৈছিলে আৰু আমি চ'ৰ্চটো ক'ৰ পৰা লৈছোঁ ইউএছৰ পৰা ঠিক আছে আকৌ এবাৰ ৰিপিট কৰোঁ ফাণ্ডামেণ্টেল ৰাইটছ আছে ফাণ্ডামেণ্টেল ৰাইটছৰ ভায়লেশ্যন হ'লে প্ৰেচিডেণ্টক ওলাই দিয়ে আৰু ওলাই দিয়াৰ যোনটো প্ৰচেছ সেইটো হয় জুডিচিয়েল ৰিভিউ কি কৰে হাইকোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জাজটোক ওলাব পাৰে ইন কেছ সিহঁতে কাম ভালকৈ কৰা নাই ঠিক আছে সেইটো হ'ল ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়াৰী অ'কে জুডিচিয়াৰী ইণ্ডিপেণ্ডেণ্ট হয় আৰু কি হয় প্ৰেচিডেণ্ট যেতিয়া ওলাই যায় তেতিয়া আপোনালোকে কি হ'ব ভাইচ প্ৰেচিডেণ্ট আপুনি আমাক লাগিব যোনে আমাক মানে লিড কৰিব অ'কে নেক্সট জাৰ্মানীৰ পৰা আমি কি লৈছোঁ ছাছপেনশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং এমাৰ্জেঞ্চি ঠিক আছে চ' আমি ইয়াত লিংক কৰিছোঁ যে ইউএছৰ ফাণ্ডামেণ্টেল ৰাইটছ আছে এই ফাণ্ডামেণ্টেল ৰাইটছ আকৌ ক'ৰ পৰা মেনশ্যন আছে বা ক'ত মেনশ্যন আছে জাৰ্মানী ঠিক আছে জাৰ্মানী আমাৰ চ'ৰ্চ হয় য'ৰ পৰা আমি এই টপিকটো লৈছোঁ যে ছাছপেনশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং ইমাৰ্জেঞ্চিৰ সময়ত চিটিজেন্সৰ ফাণ্ডামেণ্টেল ৰাইটছ যিবিলাক ইম্পৰ্টেণ্ট হয় এইবিলাক ছাছপেণ্ড হৈ যায় স্থগিত হৈ যায় ঠিক আছে চ' আমি ইউএছৰ ফাণ্ডামেণ্টেল ৰাইটছৰ লগত জাৰ্মানীৰ ফাণ্ডামেণ্টেল ৰাইটৰ টপিকটো মনত থ'ম অ'কে চব লিংকেজ আছে এটা লিংকেজ আছে মই এটা ফ্ল' চাৰ্ট আপোনালোকক শ্বেয়াৰ কৰিম ঠিক আছে নাও কি কৈছে আইৰিছ গভৰ্ণমেণ্ট মানে আয়াৰলেণ্ডত থকা গভৰ্ণমেণ্টৰ পৰা আমি কি লৈছোঁ ঠিক আছে DPSP মানে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি তো ইয়াত আৰু চাব কেটেগৰী কি হয় নমিনেশ্যন অফ মেম্বাৰ অফ ৰাজ্যসভা এণ্ড প্ৰচিডিউৰ অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট ঠিক আছে চ' আয়াৰলেণ্ডৰ গভৰ্ণমেণ্টৰ পৰা আমি কি লৈছোঁ যেনেকৈ কেনেকৈ আমি গম পাওঁ যে ৰাজ্যসভাত কি আছে নমিনেশ্যন কৰা হয় কিছুমান মেম্বাৰক ঠিক আছে
এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা, ঠিক আছে, বা বিভিন্ন স্পেচিয়েলাইজেশ্যন থকা মানুহ আমি আমাৰ ৰাজ্যসভাত নমিনেট কৰোঁ, ঠিক আছে, ইলেকশ্যন নহয়, নমিনেট। অ'কে, কোনে কৰে? প্ৰেচিডেণ্টে কৰে। চ' আমি এইটো মনত থ'ব লাগিব কি আয়াৰলেণ্ডৰ গভৰ্ণমেণ্টে সিহঁতে এনেকৈ ৰুলছ বনাইছিলে আৰু সেই ৰুলছৰ পৰা আমি আমাৰ ৰুলছটো লৈছোঁ। চ' DPSPৰ আণ্ডাৰত চাব কেটেগৰী কি হয়? নমিনেশ্যন অফ মেম্বাৰ অফ ৰাজ্যসভা এণ্ড প্ৰচিডিউৰ অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট, আৰু কেনেকৈ আমি প্ৰেচিডেণ্টক ইলেক্ট কৰিব পাৰোঁ। এই তিনিটা আইটেম আইৰিছ গভৰ্ণমেণ্টৰ পৰা আমি লৈছোঁ। অ'কে, চ' ইয়াতো আকৌ প্ৰচিডিউৰ এটা ৱৰ্ড আহিছে, চ' সেইটো আমি আকৌ ইউজ কৰিব পাৰোঁ, ঠিক আছে। যেতিয়া আয়াৰলেণ্ডৰ গভৰ্ণমেণ্টৰ প্ৰচিডিউৰৰ কথা কোৱা হৈছে, ঠিক আছে, তেতিয়া আমি কি কৰিম? চাউথ আফ্ৰিকাতো প্ৰচিডিউৰৰ কথা কোৱা হৈছে। কি কথা কোৱা হৈছে? প্ৰচিডিউৰ অফ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন, ঠিক আছে। এতিয়া কি হয়, আমি যেনেকৈ কৈছোঁ যে আমাৰ কনষ্টিটিউশ্যন 105 টাইমছ এমেণ্ড কৰা হৈছে, ঠিক আছে। চ' সেইটো ক'ৰ পৰা লৈছোঁ? সেই প্ৰচেছটো ক'ৰ পৰা লৈছোঁ? চাউথ আফ্ৰিকাৰ পৰা, ঠিক আছে। প্ৰচিডিউৰ অফ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন এণ্ড কি কৈছে? ইলেকশ্যন অফ মেম্বাৰ অফ ৰাজ্যসভা। আৰু তাৰ পৰা আমি কি লৈছোঁ? যে ৰাজ্যসভা মেম্বাৰ যিবিলাক আছে আমাৰ, সিহঁতক কেনেকৈ আমি ইলেক্ট কৰিব পাৰোঁ, ঠিক আছে। ইলেকশ্যনত যে ভোট দিয়ে, সেই প্ৰচেছটো আমি চাউথ আফ্ৰিকাৰ পৰা লৈছোঁ। অ'কে, চ' আমি লিংক কৰি আছোঁ। আয়াৰলেণ্ড গভৰ্ণমেণ্টৰ পৰা আমি তিনিটা আইটেম পাইছোঁ আৰু তাত প্ৰচিডিউৰ মেনশ্যন আছে। সেই প্ৰচিডিউৰ আমি কোনটো গভৰ্ণমেণ্টৰ পৰা আকৌ ল'ব পাৰোঁ? চাউথ আফ্ৰিকা গভৰ্ণমেণ্টৰ ৰুলছৰ পৰা ল'ব পাৰোঁ, বা সিহঁতৰ কনষ্টিটিউশ্যনৰ পৰা আমি লৈছোঁ। প্ৰচিডিউৰ অফ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন। নেক্সট, আজিৰ দিনা ৰাছিয়া, আৰু আগতে কি আছিলে? ছোভিয়েট ইউনিয়ন। সিহঁতৰ কি আছিলে? ফাণ্ডামেণ্টেল ডিউটি আছিলে, আৰু কি হ'ল? আইডিয়েল অফ জাষ্টিছ আছিলে। অ'কে, চ' ফাণ্ডামেণ্টেল ডিউটিছ, সিহঁতে কি কৈছিলে? ৰাছিয়াই কি কৈছিলে? যে আমি চিটিজেনছক গোটেই ৰাইটছ দিম, ঠিক আছে, ভালকৈ ট্ৰিটমেণ্ট কৰিম, ঠিক আছে। বাট আমাক মানে সেইটো কাণ্ট্ৰিৰ প্ৰত্যেকটো চিটিজেনছক কি হ'ব? ডিউটি থাকিব, ঠিক আছে, টুৱাৰ্ডছ হিজ কাণ্ট্ৰি। মানে আমি ইণ্ডিয়ানছৰ যেনেকৈ আমাৰ নিজা দেশৰ কাৰণে আমাৰ কিছুমান ডিউটিছ থাকে, ঠিক আছে। সেই ডিউটিছবিলাক আমি ক'ৰ পৰা লৈছোঁ? ছোভিয়েট ইউনিয়নৰ লিষ্ট অফ ডিউটিছৰ পৰা লৈছোঁ। অ'কে, এণ্ড দেন কি কৈছে? আইডিয়েল অফ জাষ্টিছ। আইডিয়েল অফ জাষ্টিছ, ঠিক আছে। ছ'চিঅ' ইকনমিকেল, পলিটিকেল। জাষ্টিছ কেনেকৈ হ'ব লাগে? ছ'চিয়েল, ইকনমিকেল আৰু পলিটিকেল। এইবিলাক আমি ক'ত পঢ়িম? প্ৰিএম্বল যেতিয়া আহিব, সেই প্ৰিএম্বলত মেনশ্যন আছে, ঠিক আছে। আৰু আইডিয়েল অফ জাষ্টিছ এইখিনি ক'ত আছে? প্ৰিএম্বলত মেনশ্যন আছে, ঠিক আছে। চ' ছোভিয়েট ইউনিয়নৰ বিষয়ত আমি কি মনত থাকোঁ? যে ৰাছিয়া চবতকৈ ইম্পৰ্টেণ্ট এছপেক্ট হয় ফাণ্ডামেণ্টেল ডিউটিছ অফ দি চিটিজেন, ঠিক আছে। আৰু কি হ'ল? আইডিয়েল অফ জাষ্টিছ, ঠিক আছে। এনেকৈ আপুনি লিংক কৰিবলৈ চেষ্টা কৰক, ঠিক আছে। দেন আমি ফ্ৰেঞ্চ গভৰ্ণমেণ্টৰ পৰা আমি আকৌ কি ল'লোঁ? ঠিক আছে, ফ্ৰেঞ্চ গভৰ্ণমেণ্টৰ পৰা আমি ল'লোঁ ৰিপাব্লিক এণ্ড আইডিয়েল অফ লিবাৰ্টি, ইকুৱালিটি এণ্ড ফ্ৰেটাৰ্নিটি, ঠিক আছে। এই ৰিপাব্লিক টাৰ্মটো আমাৰ প্ৰিএম্বলত আছে, সেইটো আমি পাইছোঁ, ঠিক আছে। আৰু আইডিয়েল অফ লিবাৰ্টি, ইকুৱালিটি এণ্ড ফ্ৰেটাৰ্নিটি, এইটো আপুনি মুখস্থ কৰিব লাগিব, কিয়নো এইটো আমাৰ প্ৰিএম্বলত মেনশ্যন আছে, ঠিক আছে। আইডিয়েল অফ জাষ্টিছ এণ্ড আইডিয়েল অফ লিবাৰ্টি, ইকুৱালিটি এণ্ড ফ্ৰেটাৰ্নিটি, দিজ আৰ পাৰ্ট অফ আমাৰ কি? প্ৰিএম্বল। চ' আমি একলগত থৈছোঁ ছোভিয়েট ইউনিয়ন এণ্ড ফ্ৰেঞ্চ গভৰ্ণমেণ্ট, ফ্ৰেঞ্চ কনষ্টিটিউশ্যন। এইটো আমাৰ ৰিচৰ্চ হয়। তাহাঁতৰ পৰা আমি কি লৈছোঁ? আইডিয়েল অফ জাষ্টিছ এণ্ড আইডিয়েল অফ লিবাৰ্টি, ইকুৱালিটি এণ্ড ফ্ৰেটাৰ্নিটি, ঠিক আছে। চ' পাৰ্ট অফ প্ৰিএম্বল। আৰু কেনেডিয়ান গভৰ্ণমেণ্টৰ পৰা আমি কি লৈছোঁ? ফেডাৰেল উইথ ষ্ট্ৰং চেণ্টাৰ। মানে এনেকৈ ভাবিব লাগে যে কেনেডিয়াৰ গভৰ্ণমেণ্টে চেণ্টাৰক বহুত ষ্ট্ৰং কৰিব খুজিছিলে, ঠিক আছে। আৰু তাৰ কাৰণে কি কৰিছিলে? বেছিকৈ ৰেচিডিউৰী পাৱাৰ চেণ্ট্ৰেলৰ কাষত দি থৈছিলে, ঠিক আছে। বেছিকৈ ৰেচিডিউৰী পাৱাৰ, ঠিক আছে, সেইবিলাক কি চেণ্ট্ৰেল গভৰ্ণমেণ্টক দি থৈছিলে। আৰু কি কৰিছিলে? কেনেডিয়ান গভৰ্ণমেণ্টে ষ্টেট যিবিলাক গভৰ্ণৰ আছে সেইবিলাকক এপইণ্টমেণ্ট দিয়াটো চাইছিলে, ঠিক আছে। আৰু কি আছিলে? এডজুডিকেশ্যন পাৱাৰ অফ সুপ্ৰিম কোৰ্ট, সেইটো আমি কেনেডিয়ান গভৰ্ণমেণ্টৰ পৰা লৈছোঁ। দেন কামছ অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াটো ইম্পৰ্টেণ্ট হয়, কিয়নো আমি অষ্ট্ৰেলিয়াৰ পৰা ইম্পৰ্টেণ্ট এটা বস্তু লৈছোঁ যে জইণ্ট ছিটিং। জইণ্ট ছিটিং কি হয়? যেতিয়া আপাৰ হাউচ আৰু লোৱাৰ হাউচৰ ভিতৰত কনফ্লিক্ট হয়, প্ৰব্লেম হয়, আণ্ডাৰষ্টেণ্ডিং বা ল' পাছ কৰোঁতে প্ৰব্লেম হৈছে,
ঠিক আছে, লটো পাছ হোৱা নাই, ঠিক আছে, তেতিয়া সেই মেটাৰটো ডিছকাছ কৰিবলৈ জইণ্ট ছিটিংটো এৰেঞ্জ কৰা হয়, য'ত আপাৰ হাউচ আৰু লোৱাৰ হাউচৰ ৰিপ্ৰেজেণ্টেটিভবোৰ আহে আৰু ডিছকাছ কৰে, ঠিক আছে। চ' এইটো আমি এনেকৈ মনত থ'ব লাগে। আৰু দেন কনকাৰেণ্ট লিষ্ট, ঠিক আছে, আগতে আমি পঢ়িছিলোঁ ফেডাৰেল লিষ্ট, ইয়াত কনকাৰেণ্ট লিষ্টৰ কথা কোৱা হৈছে। আৰু কি কোৱা হৈছে, অষ্ট্ৰেলিয়াটো আমাৰ ইণ্ডিয়াৰ লগত ট্ৰেড কৰে, এনেকৈ মনত থ'ব আপোনালোকে। চ' ফ্ৰীডম অফ ট্ৰেড এণ্ড কমাৰ্চ, ঠিক আছে, সেইটো আমি বিচাৰিছিলোঁ, ঠিক আছে। চ' বিজনেছ কৰাৰ কাৰণে কি প্ৰয়োজন, ফ্ৰীডম অফ ট্ৰেড এণ্ড কমাৰ্চ, এইবিলাক আমি কৰিব, আমাক ফ্ৰীডম দিব লাগিব, আমাক ইণ্ডিপেণ্ডেঞ্চ দিব লাগিব। সেই টাৰ্মটো অষ্ট্ৰেলিয়াৰ পৰা লৈছোঁ, কিয় লৈছোঁ, কিয়নো অষ্ট্ৰেলিয়া বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত, ঠিক আছে, বিজনেছ কৰে, অ'কে, কিয়নো সিহঁতৰ ইন হাউচ বা সিহঁতৰ পাৰ্চনেল বিজনেছটো ভালকৈ নচলে, সেইটো কাৰণে সিহঁতে কি কৰে, বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত ট্ৰেড কৰে, কমাৰ্চ কৰে, অ'কে। চ' এইটো এটা ৱে, ষ্টৰি ৱাইজ আমি কেনেকৈ চ'ৰ্চেছ অফ কনষ্টিটিউশ্যন মনত থ'ব পাৰোঁ, কিয়নো ইয়াৰ পৰা ডাইৰেক্ট কুৱেশ্যন আহি যায়, অ'কে। চ' এৰেঞ্জমেণ্টবিলাক চাই লওক, অ'কে। UK গভৰ্ণমেণ্টৰ পৰা আমি লিংক কৰিছোঁ জাপানীজ গভৰ্ণমেণ্ট, ৰাইট। দেন প্ৰিএমএলৰ দুটা অবজেক্ট আছে, আইডিয়েল অফ জাষ্টিছ এণ্ড আইডিয়েল অফ লিবাৰ্টি, এই দুটা ক'ৰ পৰা লোৱা হৈছে, ছ'ভিয়েট ইউনিয়ন আৰু ফ্ৰেঞ্চ গভৰ্ণমেণ্ট, ঠিক। চ' এনেকৈ লিংকেজ কৰি আমি ধুনীয়াকৈ মনত থ'ব পাৰোঁ, অ'কে। চ' মই আপোনালোকৰ লগত এইটো শ্বেয়াৰ কৰিলোঁ, আপোনালোকে ভালকৈ পঢ়ক। মই আশা কৰিছোঁ আপোনালোকে সেই কনচেপ্টবিলাক, শ্বৰ্টকাটবিলাক ধৰিব পাৰিছে, ঠিক আছে। কিবা অসুবিধা হ'লে আপোনালোকে কমেণ্টত দি দিয়ক, ঠিক আছে, আমি এইটো ছল্ভ কৰিবলৈ চেষ্টা কৰিম।